ছাত্র ছাত্রী সকল, এই ভিডিওটির যোগেদি মই আলোচনা কৰিছো পঞ্চম শ্রেণীর গণিতর পার্ট 6 হরণ। এই ভিডিওটি অল্প ডাঙর হয়েছে, কিয়নো ইয়াত হরণ পার্ট গোটেইখিনি আলোচনা করা হয়েছে, তোমালোকে মনোযোগ দিবা। পার্ট 6 হরণ, হরণ। ছাত্র ছাত্রী সকল, তোমালোকে চকলেট ভাল পোৱা নে? নিশ্চয় ভাল পোৱা, হয় না? অমনে তার জন্মদিনত 10টা চকলেট লৈ স্কুলত আহিছিল। কেইটা চকলেট? 10টা। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10। অমনে কিয় এই চকলেট লৈ স্কুলত আহিছে জানানে? সি তার জন্মদিন উপলক্ষে তার বন্ধুহতক দিবলৈ লৈ আহিছে। সি দুটাকৈ দিবলৈ ধৰিলে। তার চকলেট কিমান আছিল? তার চকলেট আছিল 10টা। সি দুটাকৈ দিবলৈ দিলে, এজন বন্ধুক দিলে 2টা। মুঠ চকলেট কিমান আছিল? 10টা আছিল। এজন বন্ধুক 2টা দিয়াত 2টা দিয়া হল, বিয়োগ মানে 2টা বাদ গল, থাকিল কিমান? 8টা। আকৌ এজন বন্ধুক দিলে 2টা, 2টা গল, 6টা থাকিল। আকৌ এজন বন্ধুক দিলে 2টা, আকৌ 2টা গল, 4টা থাকিল। আকৌ এজন বন্ধুক 2টা দিলে, 2টা গল, থাকিল কিমান? 2টা। আকৌ এজন বন্ধুক 2টা দিলে। এনেকৈ তার 10টা চকলেট কি হল? চকলেট থাকিল না আৰু? নাই। এনেকৈ তার 10টা চকলেট কি হল? শেষ হল। সেই 2টাকৈ চকলেট দিয়াত তার 5জন বন্ধুৱে পালে। ইয়াত মুঠ চকলেট আছিল কিমান? 10টা। 2টাকৈ দিয়াত 5জন বন্ধুৱে পালে। এই 10 সংখ্যাটোৰ পৰা 2 সংখ্যাটো কেইবাৰ লোৱা হৈছে? 5বাৰ, হয় নাই? 5বাৰ লোৱা হৈছে মানে 5জন বন্ধুৱে পাইছে। এতিয়া এই যে একে সংখ্যাটো, এই যে ইয়াত 2 সংখ্যাটো, একে সংখ্যাটো বাৰে বাৰে বিয়োগ কৰা বা বাদ দিয়া কাৰ্যক গণিতত আমি চুটিকৈ প্ৰকাশ কৰিব পাৰোঁ। চোৱা, 10 ভাগ 2 = 5। ইয়াৰ অৰ্থটো হ'ল যে 2 সংখ্যাটো 10ৰ পৰা কেইবাৰ লোৱা হৈছে? 2 সংখ্যাটো 10ৰ পৰা কেইবাৰ লোৱা হৈছে? 5বাৰ। ইয়াৰ অৰ্থ এইটো। বা আমি এনেকৈ লিখিব পাৰোঁ, 2 10 ওপৰত 5, তাৰমানে 5 × 2 = 5 × 10, 10ৰ পৰা 10 গ'লে 0। ক্লাছ 4ত পাই আহিছা। ইয়াত কি ভাগ কৰা হৈছে, কাক হৰণ কৰা হৈছে? ইয়াত 10টা চকলেট আছিল, 10টা চকলেটক ভাগ কৰা হৈছে। গতিকে যাক ভাগ কৰা হয়, যিটোক ভাগ কৰা হয় বা হৰণ কৰা হয়, এইটোৱে হ'ল কি? ভাজ্য। ইয়াত 10 হ'ল কি? ভাজ্য। যিটো বস্তুক ভাগ কৰা হয় এইটো হ'ল ভাজ্য। কেনেকৈ ভাগ কৰা হৈছে? 2টাকৈ ভাগ কৰা হৈছে। অৰ্থাৎ যিহেৰে হৰণ কৰা হয়, যিহেৰে ভাগ কৰা হয়, এইটোৱে হ'ল কি? ভাজক। ইয়াত ভাজক হ'ল কিমান? 2। ভাজক হৰণ কৰাৰ পিছত, ভাগ কৰাৰ পিছত যি ফল পোৱা গ'ল, তাৰমানে কি ফল পোৱা গ'ল ইয়াত? যে 5জনে 2টাকৈ চকলেট পাইছে। কি ফল পোৱা গ'ল? 5জন পাইছে। ইয়াত কি হ'ল? তেনেহ'লে ইয়াত হৰণফল কি হ'ব? ইয়াত হ'ব হৰণফল, এইটো হ'ব হৰণফল। আৰু ভাগ কৰাৰ শেষত কিবা চকলেট বাকী থাকিল নে? বাকী নাই। ভাগ কৰাৰ পিছত যিখিনি থাকে তাক কোৱা হয় ভাগ শেষ। ইয়াত ভাগ শেষ নাই, গতিকে ইয়াত ভাগ শেষ হ'ব 0। ভাগ শেষ 0। এতিয়া অমনে যদি 11টা চকলেট লৈ আহিলহেঁতেন, তেতিয়াহ'লে কি হ'ল? এটা চকলেট বেছি থাকিলহেঁতেন, হয় নাই? অমনে যদি 11টা চকলেট লৈ আহিলহেঁতেন, 2টাকৈ দিয়াত 5জন বন্ধুৱে পাল হয়, 5 × 2 = 10, থাকিল কিমান? বাকী 1। এটা চকলেট বাকী থাকিলহেঁতেন। ইয়াত ভাজ্য কিমান? 11 ভাজক 2,
হৰণফল পাঁচ। ঠিক আছে, এতিয়া আমি পৃষ্ঠা সত্তৰত থকা প্ৰশ্ন এটা কৰিম। বিয়োগৰ সহায়ত আৰু সমানে ভাগ কৰি ভাগফল আৰু ভাগশেষ উলিওৱা। আমি বি নম্বৰটো কৰিম। ইয়াত কিমান আছে? তাৰমানে দহ, পঁয়সত্তৰৰ পৰা দহ কেইবাৰ পাব পাৰি। আমি কি কৰিম? বিয়োগৰ সহায়ত, গতিকে আমি বিয়োগ কৰি যাম। পঁয়সত্তৰ বিয়োগ দহ, পাঁচৰ পৰা শূন্য গ'লে পাঁচ, সাতৰ পৰা এক গ'লে ছয়। আকৌ দহ বিয়োগ কৰিম, বিয়োগ পাঁচ, ছয়ৰ পৰা এক গ'লে পাঁচ। আকৌ দহ বিয়োগ পাঁচ, পাঁচৰ পৰা এক গ'লে চাৰি। আকৌ দহ বিয়োগ পাঁচ, চাৰিৰ পৰা এক গ'লে তিনি। আকৌ দহ বিয়োগ পাঁচ, তিনিৰ পৰা এক গ'লে দুই। আকৌ দহ বিয়োগ পাঁচ, দুইৰ পৰা এক গ'লে এক। আকৌ দহ বিয়োগ পাঁচ, একৰ পৰা এক গ'লে শূন্য। কি হ'ল? আৰু দহ বিয়োগ কৰিব পাৰিনে? পাঁচৰ পৰা দহ বিয়োগ কৰিব পাৰিনে? নোৱাৰি। গতিকে আমাৰ পৰ্যায় শেষ। এতিয়া এই পঁয়সত্তৰৰ পৰা কেইবাৰ দহ পোৱা গৈছে? এক, দুই, তিনি, চাৰি, পাঁচ, ছয়, সাত। গতিকে আমাৰ হৰণফল বা ভাগফল, ভাগফল এক, দুই, তিনি, চাৰি, পাঁচ, ছয়, সাত। ভাগফল সাত, ভাগশেষ, ভাগশেষ পাঁচ। বাকী কি থাকে? পাঁচ, ভাগশেষ পাঁচ। বাকী আৰু কিতাপত প্ৰশ্ন দিয়া আছে, তোমালোকে ঘৰত কৰিবা। সকল এতিয়া এই হৰণকেইটা লক্ষ্য কৰাচোন। ইয়াত এই হৰণটোত ইয়াত ভাজ্য কিমান? ইয়াত ভাজ্য হ'ল কিমান? ছয়। ইয়াত ভাজ্য হ'ল কিমান? ছয়। ভাজক কিমান? দুই। দুই। ভাগফল কিমান? তিনি। ভাগশেষ শূন্য। ইয়াত ভাজ্য কিমান? ন। ভাজক কিমান? তিনি। ভাগফল কিমান? তিনি। ভাগশেষ কিমান? শূন্য। ইয়াত ভাজ্য কিমান? এঘাৰ। ভাজক কিমান? চাৰি। ভাগফল কিমান? দুই। ভাগশেষ কিমান? তিনি। এতিয়া আমি ইয়াত বহুৱাম। এই এক নং হৰণটোৰ ক্ষেত্ৰত কি হয় চোৱা? ভাজক কিমান আছে? ভাজক দুই। ভাজক আছে দুই, পূৰণ। ভাগফল কিমান? তিনি, যোগ ভাগশেষ কিমান? শূন্য। দুই আৰু তিনি পূৰণ কৰিলে দুই তিনি গুণ ছয়, ছয়ৰ লগত শূন্য যোগ কৰিলে ছয় যোগ শূন্য সমান সমান কিমান হ'ল? ছয়। ছয় ইয়াত কি আছে? ভাজ্য। সমান সমান আমি লিখিব পাৰোঁ ছয় সমান সমান কি হয়? ভাজ্য, ভাজ্য। এতিয়া দুই নং হৰণৰ ক্ষেত্ৰত চোৱা, ইয়াত ভাজক কিমান? ভাজক তিনি, ভাজক কিমান? তিনি। ভাগফল কিমান? তিনি, যোগ ভাগশেষ কিমান? শূন্য। গতিকে তিন তিন গুণ ন যোগ শূন্য সমান সমান ন। নটো ইয়াত কি হয়? ভাজ্য। আমি লিখিব পাৰোঁ কি? ভাজ্য। তিনি নম্বৰ হৰণৰ ক্ষেত্ৰত চোৱা, ভাজক কিমান? চাৰি। ভাগফল কিমান? দুই। ভাগশেষ কিমান? তিনি। আমি এইটো কি কৰিম? চাৰি দুই গুণ আঠ যোগ তিনি, আঠ আৰু তিনি কিমান? এঘাৰ। এইটো কি হ'ল? সমান সমান আমি লিখিব পাৰোঁ এইটো ভাজ্য। এঘাৰ যিহেতু ইয়াত কি? ভাজ্য। ভাজ্য যিকোনো হৰণ, ইয়াৰ পৰা কি গম পোৱা যায় চোৱা ছাত্ৰ ছাত্ৰীসকল? ইয়াৰ পৰা আমি এইটোৱে গম পাওঁ, যিকোনো হৰণৰ ক্ষেত্ৰতে ভাজক পূৰণ ভাগফল যোগ ভাগশেষ কৰিলে আমি কি পাওঁ? সমান সমান ভাজ্য পাওঁ। গতিকে আমি এই কথাটো যিকোনো হৰণৰ ক্ষেত্ৰত ভাজ্য সমান সমান ভাজক
पूरण भागफल जोग भाग शेष अर्थात भाजक और भागफल पूरण कर भागशेषर जो कर भाज्य पाँ यू जिकोण हरण क्षेत्र एक है यू मन रखा मन रखा ठीक है। এতিয়া আমি 72 পৃষ্ঠাত থকা প্ৰশ্ন এটা কৰিম। ভাজক দিয়া আছে 4, ভাগফল 5, ভাগশেষ 2, ভাজ্য কিমান? আমি ভাজ্য উলিয়াম। ভাজ্য সমান সমান আমি জানো ভাজ্য সমান সমান ভাজক পূৰণ ভাগফল যোগ ভাগশেষ। ভাজক কিমান? 4। ভাগফল কিমান? 5। ভাগশেষ কিমান? 2। 4×5=20 যোগ 2 সমান সমান 20 আৰু 2 22। আমাৰ ভাজ্য কিমান হ'ল? 22। গতিকে আমাৰ ভাজ্য হ'ব 22। 71 পৃষ্ঠাত থকা পূৰণৰ নেওঁতা ধৰণ ধৰণ আমি আজি শিকিম। ইয়াৰ কাৰণে মই এটা উদাহৰণ লৈছোঁ। তিনিৰে 28ক হৰণ বা ইয়াক কেনেকৈ লিখিব পাৰি? 28/3। ইয়াক আমি সমাধান কৰিম, কিন্তু পূৰণৰ নেওঁতাৰ সহায়ত সমাধান কৰিম। ইয়াৰ আগৰ ভিডিঅ'টোত আমি আলোচনা কৰিছোঁ বিয়োগৰ সহায়ত কেনেকৈ হৰণ কৰা হয়। আগৰ ভিডিঅ'টোত আমাৰ আলোচনা কৰা হৈছে। ইয়াক আমি এতিয়া পূৰণৰ নেওঁতাৰ সহায়ত হৰণ কৰিম। ইয়াৰ কাৰণে পূৰণৰ নেওঁতাৰ সহায়ত হৰণ কৰোঁতে আমাৰ এইটো কথা মনত ৰখা উচিত যে ভাজক যি দিয়া থাকিব তাৰ পূৰণৰ নেওঁতা আমি পঢ়িম। ভাজক কি দিয়া আছে? 3। গতিকে 3 পূৰণৰ নেওঁতা আমি পঢ়িম। 3×1=3, 3×2=6, 3×3=9, 3×4=12, 3×5=15, 3×6=18, 3×7=21, 3×8=24, 3×9=27, 3×10=30। ইয়াত কিমান আছে? 28। তাৰমানে 28ৰ পৰা 3 কিমানবাৰ ল'ব পাৰি ইয়াত চাওঁ। ইয়াত যদি 9 হয় কিমানবাৰ ল'ব পাৰি? 3 তিনিবাৰ ল'ব পাৰি। 9ৰ পৰা 3 তিনিবাৰ, 12ৰ পৰা 3 কেইবাৰ? 4বাৰ। 15ৰ পৰা 3 কিমানবাৰ? 5বাৰ। এনেকৈ 27ৰ পৰা 3 কিমানবাৰ ল'ব পাৰি? 27ৰ পৰা আমি 3 9বাৰ ল'ব পাৰি, হয় নাই? আৰু 30ৰ পৰা 3 কিমানবাৰ ল'ব পাৰি? 10বাৰ। কিন্তু আমাৰ ইয়াত কি আছে? 28 আছে, গতিকে আমাৰ 30লৈ যোৱাৰ প্ৰয়োজন নাই। আমি এই তালিকাৰ পৰা কি পাওঁ যে 27ৰ পৰা 3 কিমানবাৰ পাব পাৰি? 9বাৰ। আমাক দিছে কিমান? 28, গতিকে আমাৰ 1 বাকী থাকিব। গতিকে আমি ইয়াত লিখিম 3×9=27। এতিয়া বিয়োগ কৰিম। বিয়োগ কৰাৰ কাম এতিয়া 8ৰ পৰা 7 গ'লে 1, গতিকে এইটো আমাৰ ভাগশেষ হিচাপে থাকিব। আমি এই হৰণ কাৰ্যক আমি সহজতে কৰিবলৈ গ'লে আমি এনেকৈ কৰিম যে ইয়াত ভাজক যিমান আছে, ভাজক 3 আছে, 3 এনেকুৱা সংখ্যাৰে পূৰণ কৰিম, হয় ভাজ্যৰ সমান হ'ব। ইয়াত ভাজ্য কিমান? 28। হয় 28ৰ সমান হ'ব, নহ'লে 28তকৈ অলপ কম হ'ব, 28তকৈ বেছি হ'ব নোৱাৰে। গতিকে আমি 3 কি সংখ্যাৰে পূৰণ কৰিলে হয় 28ৰ সমান হ'ব, নহ'লে 28তকৈ অলপ কম, 3ক আমি পূৰণ কৰি এই সংখ্যাবোৰ পাইছোঁ। এক কেন পাইছোঁ? 24 পাইছোঁ, 21 পাইছোঁ, 27 পাইছোঁ, 30 পাইছোঁ। 30 28তকৈ বেছি, গতিকে 30 হ'ব নোৱাৰে। 24 28তকৈ বেছি কম, গতিকে এইটো হ'ব নোৱাৰে। 21 আৰু বেছি কম, এইটো হ'ব নোৱাৰে। কিন্তু 28তকৈ অলপ কম, গতিকে এইটো হ'ব, গতিকে এইটো হ'ব। অৰ্থাৎ 3ক 9ৰে পূৰণ কৰিলে আমি কি পাম? 27 পাম, গতিকে 27 হ'ব। ইয়াত ভাগফল 9
এতিয়া আমি ডাঙৰ সংখ্যা ঘৰণ কৰিম। ইয়াৰ কাৰণে মই এটা উদাহৰণ লৈছোঁ, চাৰিৰে আঠশ পাঁচক বা আঠশ পাঁচ ভাগ চাৰি। ইয়াক মই ডাঙৰকৈ লিখিম, চাৰি আঠশ পাঁচ। ধৰা হ'ল আঠশ পাঁচটা কিবা বস্তু আছে, চাৰিজনে ভগাই ল'ব। এই ডাঙৰ সংখ্যাক হৰণ কৰোঁতে আমি প্ৰথমতে স্থানীয় মান হিচাপে ভাগ কৰিম, ইয়াত একক, দশক, শতক। এতিয়া একক, দশক, শতক কিমান আছে, শতকৰ ঘৰত কিমান আছে? আমি আটাইতকৈ ডাঙৰ স্থানীয় মান বিশিষ্ট অংকটো আগত ল'ম। একক, দশক, শতক কিমান আছে? আঠ, তাৰমানে আঠশ। চাৰিজনে আঠশক ভগাই ল'ব পাৰিবনে? পাৰিব, দুশকৈ পৰিব, গতিকে কি হ'ব, ইয়াত দুই, চাৰি দুই গুণ আঠ। এতিয়া কি কাম, বিয়োগ কৰা কাম। আঠৰ পৰা আঠ গ'লে কিমান হয়? শূন্য, লিখাৰ প্ৰয়োজন নাই। তাৰপিছত নেক্সট কাম হ'ল কি, আমাৰ ঘৰ নমাই দিয়া। ঘৰ নমাই দিয়া ইয়াত কিমান হ'ল, শূন্য দহ। কিমানটা দহ আছে? শূন্য দহ, তাৰমানে ভাগ কৰিবলৈ একোৱেই নাই, গতিকে প্ৰত্যেকে কিমানকৈ পাব, একোৱেই নাপায়, গতিকে শূন্য, ইয়াতো শূন্য হ'ব। এতিয়া বিয়োগ কৰা শূন্যৰ পৰা শূন্য গ'লে শূন্য হয়, লিখাৰ প্ৰয়োজন নাই। নেক্সট কাম আমাৰ কি, ঘৰ নমাই দিয়া। ঘৰ নমাই দিয়া, এতিয়া পাঁচটা বস্তু আছে, চাৰিজনে ভগাই ল'ব, প্ৰত্যেকে কিমান পাব, এটাকৈ পাব, এটাকৈ পাব, গতিকে ইয়াত চাৰি কিমান থাকিল, এক। গতিকে আমাৰ ভাগফল হ'ল, ভাগফল দুশ এক ভাগ শেষ এক। এতিয়া আমি ইয়াক সহজতে কৰিম, সহজতে চাৰি আঠ শূন্য পাঁচ, আমি এইটো ঘৰ আগত ল'ম। তাৰমানে চাৰি কিহেৰে পূৰণ কৰিলে আঠ হ'ব, বা যদি সমান নহয় তেনেহ'লে ইয়াতকৈ কি হ'ব, অলপ কম হ'ব। ইয়াত কি হয়, চাৰি দুই গুণ আঠ, ইয়াত সমান হৈছে, আঠৰ পৰা আঠ গ'লে কিমান হয়, শূন্য, লিখাৰ প্ৰয়োজন নাই। এতিয়া ঘৰ নমাই দিয়া, ঘৰ নমাই দিয়া হ'ল। এতিয়া চাৰি কিহেৰে পূৰণ কৰিলে শূন্য হ'ব, চাৰি শূন্যই শূন্য। এতিয়া কি কাম, বিয়োগ কৰা কাম, বিয়োগ কৰিলে শূন্য হ'ব, লিখাৰ প্ৰয়োজন নাই। এতিয়া কি কমা, নেক্সট ঘৰ নমোৱা কাম, ঘৰ নমাই দিয়া পাঁচ। এতিয়া চাৰি কিহৰে পূৰণ কৰিলে হয় পাঁচৰ সমান হ'ব, যদি সমান নহয় তেনেহ'লে অলপ কম, চাৰি এক গুণ চাৰি হ'ব, গতিকে ভাগফল দুশ এক, দুশ এক ভাগ শেষ এক, এনেকৈ কৰিম। আৰু কিতাপত বহুত অংক দিয়া আছে, তোমালোকে ঘৰত কৰিবা। এইবাৰ আমি পঁয়সত্তৰ বিশটাত কেইটামান প্ৰশ্ন দিয়া আছে, আমি তাক সমাধান কৰিম। ইয়াৰ প্ৰথম প্ৰশ্নটো মই লৈছোঁ, ৰেহেনাহঁতৰ পঁয়চল্লিছ দিনৰ লাইটৰ বিল হৈছিল নশ টকা, ইয়াৰ বাবে দিনে কিমান টকা খৰচ হ'ল এইটো উলিয়াব লাগে। তাৰমানে পঁয়চল্লিছ দিনৰ লাইটৰ বিল নশ টকা, একদিনত কিমান টকা খৰচ হৈছে এইটো উলিয়াব লাগে। সমাধান, সমাধান এইটো কৰাৰ আগতে মই এটা বেলেগ এইটো কৰাৰ আগত আমি এটা বেলেগ বস্তু চাম। এতিয়া চোৱা, তিনিটা কাঠ পেঞ্চিলৰ দাম পোন্ধৰ টকা, এটাৰ দাম কিমান হ'ব, পাঁচ টকা হ'ব। আমি এনে ক'ব পাৰি এটাৰ দাম কিমান হ'ব, পাঁচ টকা হ'ব, কিন্তু কেনেকৈ পাঁচ টকা হ'ল, আমি কি কৰিলোঁ ইয়াত? চোৱা, আমি ইয়াত হৰণ কৰিছোঁ, কি কৰিছোঁ, পোন্ধৰ তিনিৰে হৰণ কৰিছোঁ, তিনিটা কাঠ পেঞ্চিলৰ দাম পোন্ধৰ টকা, গতিকে এটাৰ দাম কি হ'ব, পাঁচ টকা। আমি ইয়াক তিনিৰে পোন্ধৰ কি কৰিছোঁ, হৰণ কৰিছোঁ, তিনি পাঁচ গুণ পোন্ধৰ। অৰ্থাৎ বেছি বস্তুৰ পৰা যেতিয়া আমি কম বস্তু ল'ম তেতিয়া আমি কি কৰিম, হৰণ কৰিম। বেছি বস্তুৰ পৰা কম বস্তু যেতিয়া ল'ম আমি তেতিয়া হৰণ কৰিম। এতিয়া চোৱা, এটা কাঠ পেঞ্চিলৰ দাম পাঁচ টকা, ছয়টাৰ দাম কিমান হ'ব, ছয়টা কাঠ পেঞ্চিলৰ দাম কিমান হ'ব, আমি কি কৰিম, এটাৰ দাম যদি পাঁচ টকা হয় ছয়টাৰ দাম কি হ'ব, পাঁচ ছয় গুণ ত্ৰিছ টকা হ'ব। অৰ্থাৎ কমৰ পৰা বেছি হ'লে আমি কি কৰিম,
পূৰণ কৰিম আৰু বেছিৰ পৰা কম হলে আমি কি কৰিম ভাগ কৰিম গতিকে এই প্ৰশ্নটো চোৱা এতিয়া ইয়াত কি হৈছে 45 দিনৰ লাইটৰ বিল 45 দিনৰ লাইটৰ বিল 900 টকা এক দিনৰ এক দিনৰ লাইটৰ বিল কি হ'ব 900 45 দিনৰ লাইটৰ বিল ইয়াত কি হৈছে 45 দিন আছিল এতিয়া দিনৰ সংখ্যা কি হৈছে কমি গৈছে গতিকে আমি কি কৰিম ভাগ কৰিম গতিকে ইয়াত কি হ'ব ভাগ 45 হ'ব তো টকা হ'ব এতিয়া আমি ইয়াক সাইডত হৰণ কৰিম ইয়াৰ প্ৰথম ঘৰটো ল'ম ইয়াত কি আছে ন 45 নকটো না যায় গতিকে আমি কি কৰিম দুটা ঘৰ ল'ম 90 হ'ব এনেকুৱা সংখ্যাৰে আমি বাৰ দিম বা পূৰণ কৰিম যাতে কি হয় 90ৰ সমান হয় নাইবা অলপ কম হয় ইয়াত দুই দিলে কি হয় সমান হয় 45 দুই গুণ কিমান হ'ল 90 হ'ল এতিয়া আমি কি কৰিম বিয়োগ কৰিম বিয়োগ কৰিলে শূন্য হ'ব বহাৰ প্ৰয়োজন নাই এতিয়া নেক্সট কাম হ'ল ঘৰ নমাই দিয়া হ'ল শূন্যই হ'ল এতিয়া 45ক এনেকুৱা সংখ্যাৰে পূৰণ কৰিম যাতে কি হয় শূন্যই হয় গতিকে ইয়াতো কি হ'ব শূন্যই বাৰ হ'ব কাৰণ 45 শূন্যই কি হ'ব শূন্যই হ'ব বিয়োগ কৰিলে শূন্যই হ'ব এতিয়া ঘৰ নাই গতিকে আমাৰ কাম শেষ ইয়াত কিমান হ'ল তেনেহ'লে 20 টকা একদিনৰ লাইটৰ বিল চাইলে তেনেহ'লে কিমান টকা হৈছিল 20 টকা ঠিক আছে তাত ডাঙৰ সংখ্যাক স্থানীয় মান অনুসাৰে ভাঙি হৰণ এইটোক আজি আমি শিকিম ইয়াৰ কাৰণে মই এটা প্ৰশ্ন লৈছোঁ 2706ক 22ৰে হৰণ কৰিম কেনেকৈ হৰণ কৰিম স্থানীয় মান অনুসাৰে ভাঙি হৰণ কৰিম তাৰ আগত কি কৰিব লাগিব ইয়াত 2706ক আমি কি কৰিম স্থানীয় মান অনুসাৰে আগত ভাঙি ল'ম ইয়াত একক দশক শতক হাজাৰ গতিকে আমি লিখিম 2000 একক দশক শতক 700 একক দশক ইয়াত কিমান আছে শূন্য দশক কিমান হ'ব শূন্যটা দশক কিমান হয় শূন্যটা দশক কিমান হ'ব শূন্যই হ'ব তাৰপিছত একক কেইটা আছে একক আছে ছয়টা ইয়াৰ পিছত আমি কি কৰিম এই 22ৰে প্ৰত্যেকটোকে আমি কি কৰিম হৰণ কৰিম 22ৰে ইয়াক হৰণ কৰিম 22ৰে ইয়াক হৰণ কৰিম ইয়াকো কিন্তু দেখা গ'ল কি 22ৰে 22তকৈ ই সৰু হয় ইও সৰু গতিকে আমি এই তিনিওটাক একেলগ কৰিম একেলগ কৰি এনেকৈ লিখিম ইয়াক আমি লিখিম 706 এতিয়া 22ৰে আমি ইয়াক হৰণ কৰিব পাৰি এতিয়া 22ৰে আমি এই দুটাক হৰণ কৰিম 22 2000 এতিয়া দুটা ঘৰ ল'লে 20 হয় ইয়াতকৈ সৰু হয় নাযাব গতিকে তিনিটা ঘৰ ল'ম 200 হ'ল এতিয়া 22 কি সংখ্যাৰে পূৰণ কৰিলে হয় 200ৰ সমান হয় যদি সমান নহয় 200ৰ তেনেহ'লে 200তকৈ যাতে অলপ কম হয় আমি 8 দি পূৰণ কৰি চাম 8 দুগুণ 16 হয় 7ত 1 ষোল্লৰ ছয় সাতত এক আৰু দুগুণ 16 আৰু 1 17 ন দি চাওঁ 9 দুগুণ 18 8 7ত 1 9 দুগুণ 18 একে 19 10 দি দিলে কিমান হ'ব 220 220টো নহ'ব ইয়াতকৈ বেছি হয় আৰু 8 দিলে কিমান হয় 176 বেছি কম হয় গতিকে 9 দি হ'ব গতিকে 9 9 দি দিলে কিমান হয় 198 এতিয়া আমাৰ নেক্সট কাম হ'ল বিয়োগ কৰা কাম এতিয়া আমি বিয়োগ কৰিম ইয়াৰ পৰা ধাৰ কৰিম ইয়াৰ পৰা ইয়াত শূন্য আছে গতিকে ইয়াত এক আহিব এক আহিলে 10 হ'ল 10ৰ পৰা 1 ইয়াত গ'লে 10 10ৰ পৰা 8 গ'লে 2 10 আছিল ইয়াৰ পৰা 1 লোৱা হৈছিল গতিকে ইয়াত 9 9ৰ পৰা 9 গ'লে 0 ইয়াতো কি হ'ব 0 গতিকে নেক্সট কাম হ'ল আমাৰ ঘৰ নমাই দিয়া এতিয়া কি হ'ল 20 হ'ল এতিয়া 22ক এনেকুৱা সংখ্যাৰে পূৰণ কৰিম যাতে কি হয় 20ৰ সমান হয় নহ'লে কম হয় অলপ কম কিন্তু ইয়াত কি হয় এক দিলেও কি হয় বেছি হয় গতিকে আমি শূন্য বাৰ দিম শূন্য
শূন্য বার দিলে কি হব শূন্যই হব বাকি কি থাকিব ভাগে কি থাকিব 20 কিন্তু এতিয়া এই ভাগ শেষে ইয়াত কই যোগ হব এটু আমার স্থানীয় মান অনুসারে ভাঙি হরণ হরণত এনেকুয়া হয় ইয়ার যেটু ভাগ শেষ থাকিব নেক্সট যেটু থাকে ইয়াত কই যোগ হব গতিকে আমি এতিয়া 706 লগত 706 লগত 20 যোগ করিম হব কিমান 0 আর 6 6 2 আর 0 2 7 7 হব ইয়াত এতি আমি 22 রে তে আমি 22 রে 726 ক হরণ করিম ইয়া দুটা ঘর ললে 72 হয় ইয়াক আমি এনেক সংখ্যা পূরণ করিম যাতে কি হয় ইয়ার সমান হয় নাইবা ইয়াত কই অলপ কম হয় 3 দি চাও 3 দুগুণ 6 3 দুগুণ 6 4 দি দিলে বেশি হয় 4 দুগুণ 8 4 দুগুণ 8 বেশি হব গতিকে 3 দিয়ে হব 3 দুগুণ 6 3 দুগুণ 6 এতিয়া আমার কাম হল বিয়োগ করা ইয়ার পর ধার করিম 12 পর 6 গলে 6 ইয়াত 1 কমি গল 6 পর 6 গলে 0 নেক্সট কাম হল ঘর নমাই দিয়া হল কিমান হল 66 গতিকে 3 এর কিমান হল 66 হইছে গতিকে ইয়াত 3 এ হব 66 0 গতিকে ছাত্র ছাত্রী সকল ইয়ার ভাগফল হব ইয়ার ভাগফল হব আমি পৃথকে পৃথকে যে ভাগফল পাইছো দুটা এই দুটার যোগফল 90 যোগ 33 সমান সমান 3 আর 0 3 3 আর 9 12 123 হব ইয়ার ভাগফল আর ভাগ শেষ হব শেষর কার্যত যে ভাগ শেষ পাইছো এইটুয়ে হব ভাগ শেষ 0 আর কিতাবত প্রশ্ন দিয়ে আছে ঘর করব 10 100 1000 হরণ আমি আজি শিকিম ইয়ার কারণে মই পূর্তিটোরে দুটাকে উদাহরণ লৈছো আমি এইবার এতিয়া আলোচনা করিম ইয়ার এক নম্বরটো লৈছো 10 100 4 21 ইয়ার আটাইতক ডাঙর স্থানের অঙ্কটো হল 4 10 4টো না যাব গতিকে আমি দুটা ঘর লম কিমান হব 42 এতিয়া 10 কি সংখ্যায় পূরণ করিলে হয় 42 হব 42র সমান হব যদি সমান নহয় তেনেহলে ইয়াতকৈ অলপ কম গতিকে আমি 4 দিম 4 10 গুণ 40 এতিয়া আমার নেক্সট কাম হল আমি বিয়োগ করিম বিয়োগ করিলে কি হব 2র পৰা 0 গলে 2 বিয়োগ করার পিছত আমার নেক্সট কাম হল ঘর নমাই দিয়া এককর ঘরত কি আছে 1 গতিকে এটা নমাই দিয়া 1 এতিয়া আমি 10 এনেকুয়া সংখ্যায় পূরণ করিম যাতে কি হয় হয় 21র সমান হয় যদি সমান নহয় তেনেহলে ইয়াতকৈ যাতে অলপ কম হয় গতিকে আমি 2 দিম 2 10 গুণ 20 এতিয়া আমার কাম কি বিয়োগ করা 1 এতিয়া নেক্সট কাম ঘর নমাই দিয়ে ঘর আছে ঘর নাই গতিকে আমার কাম শেষ এতিয়া ভাগফল 42 ভাগ শেষ 1 2 নম্বর 10 3194 এত কি আছে 3 3টো না যায় গতিকে দুটা ঘর লম দুটা ঘর ললে 31 গতিকে আমি ইয়াত 3 দিম 3 10 গুণ 30 এতিয়া আমার কাম হল বিয়োগ করা বিয়োগ করিম 1 নেক্সট কাম হল ঘর নমাই দিয়া 9 এতিয়া 10 কিরে পূরণ করিলে হয় 19র সমান নহলে ইয়াতকৈ অলপ কম গতিকে আমি 1 দিম 10 1 গুণ 10 2 দিলে কি হয় 20 হয় ডাঙর হয় নহব এতিয়া কি কাম করিম বিয়োগ করিম বিয়োগ করিলে কি হব 9 নেক্সট কাম ঘর নমাই দিয়া ইয়াত কি হব এটা নমাই দিলে 4 এতিয়া আমার কি হল 94 10 কি সংখ্যায় পূরণ করিলে ইয়ার সমান নহলে ইয়াতকৈ অলপ কম গতিকে আমি 9 দিম 9 10 গুণ 90 এতিয়া কি করিম বিয়োগ করিম 4 9 পর 9 গলে 0 ইয়াতে ঘর নমাই দিয়ে ঘর আছে ঘর নাই গতিকে আমার কাম শেষ গতিকে ইয়াত ভাগফল 319 ভাগ শেষ ভাগ শেষ 4 ছাত্রছাত্রীসকল ইয়াক লক্ষ্য করা ইয়াত ভাজ্যত এককর ঘরত কি আছে 1 ইয়াত ভাগ শেষ কিমান হল 1
এতিয়া ভাজ্যৰ এককৰ ঘট কি আছে 4 ইয়াত ভাগহে কিমান হলাল 4 গতিকে যিকোনো সংখ্যাক যেতিয়া আমি 10 ৰে হৰণ কৰিম 10 ৰে যদি হৰণ কৰিম তেতিয়াৰ ভাজ্যৰ এককৰ ঘৰৰ সংখ্যাটোৱে ইয়াৰ ভাজ্যৰ এককৰ ঘৰৰ সংখ্যাটোৱে হ'ব ইয়াৰ কি ভাগহে তে এটো কথা আমি মনত ৰাখিম এটো কোৱাচন 981 তাহলে হরণ করলে কিমান হব ভাগফল কিমান হব এটু হব ভাগফল আর এটু হব ভাগশেষ ঠিক আছে এতিয়া আমি এখরে হরণ এটু আলোচনা করি তার কারণে প্রথমটো লৈছো 1 8 6 9 এটা ঘর ললে তো না যাব দুটা ললে 76 না যায় তিনটাই লব লাগিব গতিকে আমি এনেকো সংখ্যার পূরণ দিম যাতে কি হয় ইয়াত কই অলপ কম হয় নাইবা সমান হয় গতিকে আমি 7 দিম 7 100 গুণ 700 বিয়োগ করা কাম গতিকে 900 এটা ঘর নমাই দিয়ে ঘর আছে ঘর নাই গতিকে কাম হেক ভাগফল হব ভাগফল 7 ভাগ 1 69 2 নম্বর 100 9123 এটা ঘর ললে না যায় দুটা ললে না যায় তিনি ঘর লব লাগিব কিমান হল 912 তে 9 দি যাব 900 গুণ 900 তে কি কাম বিয়োগ করা কাম গতে বিয়োগ করিম 2 1 বিয়োগ করার পিছত কি কাম ঘর নমাই দিয়ে এই ঘর নমাই দিয়া 3 কিমান হল 123 এটা 100 এনেকুৱা সংখ্যার পূরণ করিম যাতে কি হয় ইয়ার সমান হয় যদি সমান নহয় তেনেহলে ইয়াতকৈ অলপ কম গতিকে আমি 1 দিম 100 গুণ 100 এটা আমি বিয়োগ করিম বিয়োগ করিলে 3 2 এটা ঘর নমাই দিয়ে ঘর আছে নাই গতিকে আমার কাম হেক তো ভাগফল 91 ভাগ 1 30 ইয়াত লক্ষ্য করা ইয়ার ভাজ্যর একক আর দহকর ঘরত কি আছে 69 ভাগ 1 কিমান হল 69 ইয়ার ভাজ্যর একক আর দহকর ঘরত কি আছে 23 ইয়াত ভাগশেষ কিমান হল 23 গতিকে আমি যেতিয়াই এটা সংখ্যাক এখরে হরণ করিম তেতিয়া তেতিয়াই এই ভাজ্যৰ একক আৰু দহকৰ ঘৰৰ অংক দুটাই যি সংখ্যা হয় এইটোৱে হ'ব ভাগশেষ একক আৰু দহকৰ ঘৰৰ অংক দুটাই যি সংখ্যা গঠন কৰে এইটোৱে হ'ব ভাগশেষ কোৱাচোন ছাত্ৰ ছাত্ৰীসকল ইয়াৰ ভাগশেষ কিমান হ'ব ইয়াৰ ভাগশেষ হ'ব কিমান একক আৰু দহকৰ ঘৰৰ অংক দুটাই কি সংখ্যা গঠন কৰিছে 50 গতিকে ইয়াৰ ভাগশেষ হ'ব 50 আৰু ভাগফল হ'ব 80 হ'ব এতিয়া আমি আলোচনা কৰিম 1000ৰে হৰণ 1000ৰে হৰণ নম্বৰটো 1000 2318 এতিয়া আমি গোটেইখিনি ল'ম চাৰিটা ঘৰ আছে 1 2 3 4 গতিকে গোটেইখিনি ল'ম আমি ইয়াক এনেকুৱা সংখ্যাৰে পূৰণ কৰিম যাতে 2318তকৈ অলপ কম হয় নাইবা সমান হয় আমি ইয়াত 2 দিম 2 1000 গুণ 2000 এতিয়া আমি বিয়োগ কৰিম বিয়োগ কৰিলে কি হ'ব 8 1 3ৰ পৰা শূন্য গ'লে 3 এতিয়া ঘর আছে না ঘর নাই গতিকে আমার কাম হেক ইয়াত ভাগফল হব ভাগফল 2 ভাগ 1 318 2 নম্বরটো করিম 1000 8201 আমি গোটেইখিনি লম ইয়াত চারিটা অঙ্ক আছে চারিটা অঙ্ক গোটেইখিনিয়ে লম গতিকে ইয়াত কি হব
8 হব 8 1000 গুণ 8000 তেতে বিয়োগ করিম 1 0 2 এতে কি করা ঘর ঘর আছে না নাই গতিকে আমার কাম হে ভাগফল ভাগফল 8 ভাগ 1 দুখো 1 ইয়াত লক্ষ্য করা কি আছে একক দহকৰ শতকৰ ঘৰত কি আছে ভাজ্যৰ একক দহকৰ শতকৰ ঘৰত 318 ভাগশেষ কিমান হ'ল 318 ইয়াত যোৱা একক দহকৰ শতকৰ ঘৰত কি আছে 201 ভাগশেষ কিমান হ'ল 201 গতিকে 1000ৰে কোনো সংখ্যাক হৰণ কৰিলে আমি পনে পনে ক'ব পাৰিম যে ভাজ্যৰ একক দহকৰ শতকৰ ঘৰৰ অংককেইটে যি সংখ্যা গঠন কৰে এইটোৱে হ'ল কি ভাগ শেষ এইটো হ'ব ভাগ শেষ আৰু বাকীখিনি হ'ব ভাগফল ঠিক আছে এই সংখ্যাটোত কি হ'ব কোৱাচোন ছাত্ৰ ছাত্ৰীসকল এই সংখ্যাটোত কি হ'ব কি হ'ব একক দহক শতক এই সংখ্যা তিনিটাই এই অংক তিনিটাই কি সংখ্যা গঠন কৰিছে 81 গতিকে ইয়াৰ ভাগ শেষ হ'ব 81 আৰু ভাগফল হ'ব 4 এতিয়া আমি পৃষ্ঠা 80 থকা ভাগফল আৰু ভাগ শেষ মুখে মুখে উলিয়াম ইয়াৰ কাৰণে আমি কেইটামান প্ৰশ্ন লৈছোঁ প্ৰথমটোত কি হ'ব ইয়াৰ দৰে হৰণ তাৰমানে ইয়াৰ এককৰ ঘৰত শূন্য এককৰ ঘৰত এটা শূন্য ইয়াত এককৰ ঘৰত এক গতিকে এইটোৱে হ'ব কি ভাগ শেষ এইটো হ'ব ভাগ শেষ বাকীখিনি হ'ব ভাগফল ইয়াতো এককৰ ঘৰত শূন্য ইয়াৰ এককৰ ঘৰত এক গতিকে এইটো হ'ব ভাগ শেষ বাকীখিনি হ'ব ভাগফল ইয়াত চোৱা একক আৰু দহকৰ ঘৰত শূন্য এশৰে হৰণ কৰিলে একক আৰু দহকৰ ঘৰত ইয়াত দুটা শূন্য গতিকে ইয়াৰ কি হ'ব এই দুটা ঘৰ একক আৰু দহকৰ ঘৰত কি আছে শূন্যই হ'ব বাকীখিনি হ'ব কি ভাগফল দুটা শূন্য বা এটা শূন্য একে কথা এইটো কি হ'ব ভাগশেষ কিমান হ'ব শূন্য ইয়াত একক আৰু দহকৰ ঘৰত এশৰে হৰণ একক আৰু দহকৰ ঘৰত কি আছে শূন্য আছে গতিকে একক আৰু দহকৰ ঘৰৰ সংখ্যাটো হ'ব কি ইয়াত ভাগ শেষ 38 বাকীখিনি হ'ব ভাগফল ইয়াত একক দহকৰ শতকৰ ঘৰত শূন্য গতিকে একক দহকৰ শতকৰ ঘৰেই হ'ব কি হ'ব এইটো হ'ব ভাগ শেষ 1000ৰে হৰণ কৰিলে একক দহকৰ শতকৰ ঘৰটোৱে হয় কি ভাগ শেষ গতিকে 245 আৰু বাকীখিনি কি থাকিল 31 এইটো হ'ব ভাগফল ইয়াত 1000ৰে হৰণ কৰিলে একক দহক শতক তিনিটা শূন্য গতিকে একক দহক শতক এই তিনিটা ঘৰ হ'ব কি ভাগ শেষ 221 আৰু বাকীখিনি হ'ব কি ভাগফল 2 আমি এনেকৈ কৰিম হৰণ নকৰাকৈ মুখে মুখে কৰিব পাৰিম দহেৰে হৰণ কৰিলে এককৰ ঘৰৰ সংখ্যাটোৱে হয় ভাগ শেষ এশৰে হৰণ কৰিলে একক আৰু দহকৰ ঘৰৰ ভাজ্যৰ একক আৰু দহকৰ ঘৰৰ সংখ্যাটোৱে হয় কি ভাগ শেষ আৰু 1000ৰে হৰণ কৰিলে একক দহক আৰু শতকৰ ঘৰৰ অংকটোৱে গঠন কৰা সংখ্যাটোৱে হ'ব কি আমাৰ ভাগ শেষ এই নিয়মেৰে হৰণ শিকিম ইয়াৰ কাৰণে এটা প্ৰশ্ন লোৱা হৈছে 2393ক পাছেৰে আমি হৰণ কৰিম আমি দীৰ্ঘহৰণ পদ্ধতিত বাকচ এনেকুৱা আছিল এইবাৰ আমাৰ বাকচ এনেকুৱা হ'ব চুটি নিয়মৰ বাকচ এনেকুৱা হয় আমি ইয়াত ভাজক লিখিম ভাজক 5 আৰু ভাজ্য কিমান 2393 এতিয়া এইটো ঘৰ লওঁ কি আছে 2 5তকৈ 2 সৰু গতিকে নাযায় গতিকে হৰণ নাযায় গতিকে আমি কি ল'ম 23 ল'ম এতিয়া 23 হ'ল 5ক এনেকুৱা সংখ্যাৰে পূৰণ কৰিম যাতে কি হয় 23ৰ সমান হয় আৰু যদি সমান নহয় তেনেহ'লে 23তকৈ অলপ কম গতিকে আমি 5 3 গুণ কিমান হ'ব 5 3 গুণ কিমান হয় 15 5 4 গুণ 20 5 5 গুণ কিমান হয় 25 হ'লে কি হয় 23তকৈ বেছি হয় গতিকে 25 নহ'ব আৰু 5 3 গুণ 15 হ'লে কি হয় 23তকৈ বেছি কম হয় ইয়ো নহ'ব 5 4 গুণ 20 20 হ'লে কি হয় অলপ কম হয় গতিকে কি হ'ব 5 4 গুণ 20 ইয়াৰ তলত মনে মনে
बीस बहिल तेईसर पर बीस गले कि थकिल तेईसर पर बीस गले कि थकिल थकिल इत बहनी और न लगे इतना कि हल उनचल्लिस हल एतिया पाँचक की संख्या पूरण कर उनचल्लिशर समान हम नातको अलग कम आम यार सत दीम पाँच सत गुण कि हम पैंत हम उनचल्लिस आम पैंत गल बी थकिल कि चार चार कि हम ये इतना कि हल यू तेयल्लिस हल एतिया पाँचक की संख्या पूरण कर तेयल्लिशर समान हम नातको अलग कम पाँच आठ गुण चल्लिस पाँच न गुण पचल्लिस न दिले नती के आठे हम पाँच आठ गुण चल्लिस मने मने इलत चल्लिस बहिल बी थकिल कि आम इत लिखीम गति के भागफल चार आठसत्तर भाग शेक तीनी एनेक आम चुटी नियम हरण कर तलर समस्या समाधान कर कितबर पृष्ठा तिरशीत आसे चार प्रश्न दिया तारे मैं दूटा लैसो ए और सी प्रश्न दूटा लैसो प्रथम ए प्रश्न तो करम समाधान इत दी आसे प्रश्न दिया सत्रटा नारिकलर दाम पाँच चौचल्लिस टका हम एज नारिकलर दाम कि एनेक लिखीम सत्रटा नारिकलर दाम पाँच चौचल्लिस टका এতিয়া আমাৰ কি কৰিব লাগে এজোৰ নাৰিকলৰ দাম উলিয়াব লাগে এজোৰ মানে হ'ল দুটা এজোৰ মানে দুটা দুটা নাৰিকলৰ দাম কিমান হ'ব ইয়াত আমি ঐকিক নিয়ম প্ৰয়োগ কৰিম ঐকিক নিয়ম মানে যিকোনো সংখ্যা দিয়া থাকিলে আমি এটাৰ আগত উলিয়াম আগত এটাৰ উলিয়াম তেনেহ'লে এটা নাৰিকলৰ দাম হ'ব বেছি আছিল বেছিৰ পৰা যদি কম হয় আমি আগতে পাইছোঁ বেছিৰ পৰা যদি কম হয় সংখ্যা বেছিৰ পৰা কম হ'লে আমি ভাগ কৰিম কি হ'ব পাঁচশ চৌচল্লিছ ভাগ সোতৰ টকা মেতিয়ে ছাইডত ভাগ কৰিম সোতৰ পাঁচশ চৌচল্লিছ এতিয়া এটা ঘৰ ল'লে কি হ'ব পাঁচ পাঁচটো সৰু হয় পাঁচ নাযাব গতিকে দুটা ঘৰ ল'ব লাগিব কিমান হ'ল চৌৱন আমি সত্ৰক এনেকুৱা সংখ্যাৰে পূৰণ কৰিম যাতে ইয়াৰ সমান হয় নহ'লে ইয়াতকৈ অলপ কম হয় সত্ৰ দুইগুণ ছয়ত্ৰিছ সত্ৰ তিনি গুণ একাৱন গতিকে কি হ'ব সত্ৰ তিনি গুণ একাৱন এতিয়া আমি বিয়োগ কৰিম চাৰিৰ পৰা এক গ'লে তিনি পাঁচৰ পৰা পাঁচ গ'লে শূন্য এতিয়া কি কাম ঘৰ নমাই দিয়া ঘৰ নমাই দিয়া এতিয়া সত্ৰক এনেকুৱা সংখ্যাৰে পূৰণ কৰিম যাতে কি হয় সমান হয় নহ'লে ইয়াতকৈ অলপ কম ইয়াতো সমান হ'ব সত্ৰ দুই গুণ ছয়ত্ৰিছ মিলি গ'ল আমাৰ ভাগফল কিমান আহিল বত্ৰিছ ইয়ে হ'ল আমাৰ এটা নাৰিকলৰ দাম গতিকে এটা নাৰিকলৰ দাম হ'ল বত্ৰিছ টকা এতেকে কিমানটা দিছে এজোৰ নাৰিকলৰ দাম গতিকে এজোৰ নাৰিকলৰ দাম সমান সমান বত্ৰিছ পূৰণ দুই টকা সমান সমান চৌষষ্ঠি টকা এজন নাৰিকলৰ দাম চৌষষ্ঠি টকা এতিয়া আমি সি নাম্বারটো করিম সি নাম্বার সমাধান
গুৱাহাটীৰ পৰা মুম্বাইৰ এটা ৰেল ষ্টেচনলৈ দূৰত্ব প্ৰায় 2640 কিলোমিটাৰ। গুৱাহাটীৰ পৰা মুম্বাই এটা ৰেল ষ্টেচনত দূৰত্ব প্ৰায় 2640 কিলোমিটাৰ। এই দূৰত্ব হ'ল দুটা ৰেল ষ্টেচন গুৱাহাটী আৰু মুম্বাই ৰেল ষ্টেচনৰ মাজত দূৰত্ব হ'ল 2640 কিলোমিটাৰ। ঘণ্টাত 60 কিলোমিটাৰ বেগেৰে যোৱা ৰেল এখনে গুৱাহাটীৰ পৰা মুম্বাই পাবলৈ কিমান ঘণ্টা সময় ল'ব? এখন ৰেল আছে, ই ঘণ্টাত 1 ঘণ্টাত যায় 60 কিলোমিটাৰ, তো সি 60 কিলোমিটাৰ যায় 1 ঘণ্টাত। 1 ঘণ্টাত যায় 60 কিলোমিটাৰ, 2 ঘণ্টাত যাব 120 কিলোমিটাৰ, 3 ঘণ্টাত যাব 180 কিলোমিটাৰ, হয় না? কেনেকৈ কৰিম চোৱা, কেনেকৈ লিখিম? 60 কিলোমিটাৰ ৰেলখনে 60 কিলোমিটাৰ এতিয়া আমি চি নম্বৰটো সমাধান কৰিম। চি নম্বৰ সমাধান, গুৱাহাটীৰ পৰা মুম্বাইৰ এটা ৰেল ষ্টেচনৰ দূৰত্ব প্ৰায় 2640 কিলোমিটাৰ। গুৱাহাটী আৰু মুম্বাই এই ৰেল ষ্টেচন দুটাৰ মাজৰ দূৰত্ব হ'ল 2640 কিলোমিটাৰ। ঘণ্টাত 60 কিলোমিটাৰ বেগেৰে যোৱা ৰেল এখনে গুৱাহাটীৰ পৰা মুম্বাই পাবলৈ কিমান ঘণ্টা সময় লাগিব? ৰেল এখনে ঘণ্টাত যায় 60 কিলোমিটাৰ, ইয়াৰ পৰা ইয়ালৈ 60 কিলোমিটাৰ যায় 1 ঘণ্টাত, 120 কিলোমিটাৰ যাব তেতিয়াহ'লে 2 ঘণ্টাত, ধৰা হ'ল ৰেলখনে কি হয়, এতিয়া আমি চি নম্বৰ প্ৰশ্ন সমাধান কৰিম। গুৱাহাটীৰ পৰা মুম্বাইত এটা ৰেল ষ্টেচনলৈ দূৰত্ব প্ৰায় 2640 কিলোমিটাৰ। গুৱাহাটীৰ পৰা মুম্বাই ৰেল ষ্টেচন দুটাৰ মাজৰ দূৰত্ব হ'ল কিমান? 2640 কিলোমিটাৰ। ঘণ্টাত 60 কিলোমিটাৰ বেগেৰে যোৱা ৰেল এখনে গুৱাহাটীৰ পৰা মুম্বাই পাবলৈ কিমান ঘণ্টা সময় লাগিব? ৰেল এখনে ঘণ্টাত যায় কিমান? 60 কিলোমিটাৰ। চাপ'জ ৰেলখনে 1 ঘণ্টাত ইয়াৰ পৰা ইয়ালৈ কিমান? 60 কিলোমিটাৰ যায়। 1 ঘণ্টাত যায় 60 কিলোমিটাৰ। 1 ঘণ্টাত 2 ঘণ্টাত তেনেহ'লে কিমান দূৰ যাব? 120 কিলোমিটাৰ। 3 ঘণ্টাত 180 কিলোমিটাৰ, হয় না? এনেকৈ এই গোটেইখিনি ঠাই গুৱাহাটীৰ পৰা মুম্বাইলৈ যাওঁতে কিমান সময় লাগিব এইটো আমি উলিয়াম। কেনেকৈ কৰিম? আমি এনেকৈ লিখিম, ৰেলখনে 60 কিলোমিটাৰ যাওঁতে সময় লাগে 1 ঘণ্টা। এতিয়া আমি কি কৰিম? ঐকিক নিয়ম প্ৰয়োগ কৰিম। 1 কিলোমিটাৰ যাওঁতে সময় কিমান লাগে? ৰেলখনে 1 কিলোমিটাৰ যাওঁতে সময় লাগে কি হ'ব? 1 ভাগ, ইয়াত বেছি আছিল, বেছিৰ পৰা কম হ'লে কি কৰিম? ভাগ কৰিম। ইমান ঘণ্টা,
আমি ইয়াক এনেকৈ লিখিব পাৰোঁ, এক তলত ষাঠি, এনেকৈ লিখিব পাৰোঁ। ৰেলখনে 2640 কিলোমিটাৰ যাওঁতে সময় লাগে। তে কি হ'ব, কমৰ পৰা বেছি হ'লে কি কৰিম, পূৰণ কৰিম, আমি পূৰণ কৰিম। এতিয়া 2640 মান আমি কিমান হ'ল, সমান সমান ওপৰত কিমান হ'ল 2640, তলত হ'ল কিমান 60। এতিয়া ইয়াক দি আমি ইয়াক কি কৰিম, হৰণ কৰিম, ছাইডত কৰিম 60 2640। দুটা ঘৰ ল'লে কিমান হ'ল 26 হয়, ইয়াতকৈ সৰু গতিকে নাযায়, গতিকে আমি তিনিটা ঘৰ ল'ম, তিনিটা ঘৰ ল'ম, কিমান হ'ল 264। কি সংখ্যাৰে পূৰণ কৰিলে হয় ইয়াৰ সমান হ'ব, নহ'লে ইয়াতকৈ অলপ কম, আমি চাৰিদি কৰি চাওঁ কিমান হয়, 4000 4 6 24, আৰু 5 দি দিলে 5000 5 6 30, বেছি হয় গতিকে 4ই হ'ব, 4ই দিলে 4000 4 6 24। এতিয়া কি কাম কৰিম, বিয়োগ কৰিম 4 6ৰ পৰা 4 গ'লে 2, ঘৰ নমাই দিম 0, 240 4 দিলে কিমান হয় 240, গতিকে 4ই হ'ব 240। বাকী নাই, ঘৰ আছে নাই, কাম শেষ, গতিকে কিমান হ'ব 44 ঘণ্টা। গতিকে ৰেলখনে 2640 কিলোমিটাৰ যাওঁতে সময় লাগে কিমান, 44 ঘণ্টা সময় লাগে। বাকী দুটা থাকিল, এই দুটা ঘৰত কৰিবা।